পাহৰি গৈছে। গৈ আছোঁ ঢেকীয়াজুলিটো তেজপুৰটো চাই থাকোঁ আৰু আগলৈ ভিডিঅ'টো। তো পালোহি তেজপুৰ, এতিয়া নামিব লাগে। নামক নামক গাড়ীৰ পৰা নামা, বহুত কষ্টৰে বাবা। ওই মামনি তেজপুৰ পৌঁছগে আৰে বাবা। এতিয়া আমি যাম টমটম, আমি হাম জায়গা তেজপুৰ কল ট্ৰাক ৰে বাবা। টমটমৰ পৰা নামি আহি পাই গ'লোহি তেজপুৰ কলপ্ৰাক। এইফালে পানী দি আছে। এয়াই হ'ল তেজপুৰ কলপ্ৰাক। মই যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম চাৰিওফালে। ভিডিঅ'টো যদি চাই ভাল লাগে আপোনাক লাইক কৰি দিব, আৰু চেনেলটো যদিহে নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰিব। বলক ওচৰৰ পৰা চাম। ইফালে আকৌ নাওকা লৈ পেডেল মাৰি মাৰি পিৰিটি কৰি আছে। অ কৃষ্ণ, এইফালে আকৌ বাইদেউ ফটো উঠি আছে ডি এছ এল আৰ দি। কৃষ্ণ এয়া নিলি মাৰ। তো এতিয়া যাম আমি একুলেনত। একুলেন আপোনাৰ বৰ্ণ আছে এতিয়া। সৰু পোৱালি হৈছে দীপকে, সৰু পোৱালি হৈছে। এই আমাৰ চন্দন দা সৰু পোৱালি পোৱালিহঁতৰ লগত খেলিব গৈ আছে। অলপ হাঁহি দে মিছে কি ইপিনে কৰা ইপিনে ঘৰ ঘৰ লাহে লাহে আহিবা, গিৰি যাবা আকৌ লাহে লাহে আহিবা দেই। লাই লাই খেলিবা। এটা নামি আহি যায় ভূতনাথ বুলি, এই পিংক নকলে অকলে হেৰি থাকে বহুত আছে। ভাল লাগিছে খেলি পিনি, অনুভৱটো কেনেকুৱা লাগিছে মনত তোমাৰ? সৰু পোৱালি সৰু পোৱালি লাগিছে। সৰু পোৱালি সৰু পোৱালি একে বাচ্চা পোৱালি যে। তুমি চাগে তো বিয়া পাতিছা? অঁ মই বিয়া পাতা নাই যে। পোৱালি আছে না? নাই নাই। পোৱালি খেলিব লাগে, দেউতা হৈ খেলি আছে। কি খেলিবা এতিয়া? এইখনৰ গোলটো নাম কি আছিলে? পৃথিৱীত সোমাই গ'লো মই। পৃথিৱীত সোমালা, কেনেকুৱা লাগিছে এটা মনত? পৃথিৱীত সোমাই যাওঁতে ভাল লাগিছে। ভালে লাগিছে তোমাৰ? ভালে অনুভৱ লাগিছে। কেতিয়া আছে আপোনালোক যাব? কেতিয়া? আমাৰ দীপকে এতিয়া চেলফি লৈ উৰিব যাব জাহাজত। ইঞ্জিনে নাই, টকা কেইটা থাকে? তিনিটা। হা তিনিটা? হয়, নামখন কি আছিলে? হা পাহৰি গৈছে। ভালে লাগি আছে না? হা
কাটিংও দিব পাৰে গাড়ি চনা অ এটা কাটিং দি আছে আমাৰ সন্দন দা ঠিঙৰি পৰা আহিছে আজি তেজপুৰ লৈকে পার্কত ফুৰিবলে সলিক চাই মনখন ভাল লাগিছে বোলে তো যাবলৈ হল ঘৰ এতিয়া ঘৰত যাম তো বন্ধুসকল ভিডিওটো বিদায় ললো জয় আই অসম জয় আই ভাৰত যদি ভিডিওটো চাই ভাল লাগিল তেতিয়া লাইক কৰিব কমেন্ট কৰিব।